আজি অনুষ্ঠিত হৈ যোৱা ইংৰাজী প্ৰশ্ন কাকতখনৰ সলিউশন তোমালোকৰ কাৰণে লৈ আহিছো মই ইয়াত যিখিনি তোমালোকে টিক মাৰ্ক দিয়া দেখিছা এখিনি হৈছে এই ইংৰাজী কোৱেশ্চন পেপাৰখনৰ আনসাৰ গতিকে তোমালোকে চাবা কেটা শুদ্ধ হৈছে কেটা শুদ্ধ নাই হোৱা আৰু যদি ইয়াত কিবা মিস্টেক তোমালোকে দেখিছা ধৰা পৰিছে যদি ইয়াত মিস্টেক তেলে নিশ্চয় তলৰ কমেন্ট বক্সত জনাবৰ কাৰণে নেপাহৰিবা গতিকে আজি পৰীক্ষা প্ৰশ্ন কাকতখন তোমালোকে কেনেকুৱা পালা নিশ্চয় জনাবা লগতে চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰি লবা কাৰণ আমি 1 লাখ সাবস্ক্ৰাইবাৰ অতি ওচৰতে আছো গতিকে সাবস্ক্ৰাইব কৰিলে তোমালোকো উপকৃত হবা লগতে 1 লাখ সাবস্ক্ৰাইবাৰ অতি শীঘ্ৰে কমপ্লিট হ'ব নিশ্চয় সাবস্ক্ৰাইব কৰি লবা গতিকে ছাত্ৰ-ছাত্ৰীসকল প্ৰশ্ন কাকতখন ভালদৰে চোৱা আৰু কমেন্ট বক্সত নিশ্চয় জনাবা কেটা শুদ্ধ হৈছে তোমালোকৰ গতিকে পৰীক্ষা যদি তোমালোকৰ কেনেবাকৈ বেয়া হৈছে ভৱমতে যদি তোমালোকে কৰা নাই তেনেহলে তাৰ ওপৰত মই অলৰেডি এটা ভিডিও আপলোড কৰিলো তোমালোকে নিশ্চয় চাই লবা সেই ভিডিওটো আৰু সেই ভিডিওটো তোমালোকে আমাৰ ইউটিউব চেনেলত ভিজিট কৰিলে দেখিব কাৰণে পাবা গতিকে ছাত্ৰ-ছাত্ৰীসকল মোৰ ভইচ জাবি মানটো সমাপ্ত কৰিছো ভিডিওটো চোৱাৰ কাৰণে তোমালোকক ধন্যবাদ জয় অসম জয় জুবিন দা